মিস্ত্ৰী কাঠমিস্ত্ৰী বিকলাংগ ধনী দুখীয়া সকলোৱে লাভ কৰি আছে এখনৰ পাছত আনখনকৈ দামী গাড়ী এশ টকাত ৰাতিৰ ভিতৰত সলনি হৈছে এজনৰ পাছত আনজনৰ ভাগ্য এইবাৰ গোলাঘাটৰ কমাৰবন্ধা সাৰ্বজনীন শিৱ মন্দিৰৰ সাহায্যাৰ্থে বাৰখনকৈ নামী দামী উপহাৰ দিয়া হৈছে উপহাৰ কুপনৰ খেলত যত প্ৰথম পুৰস্কাৰ ট্ৰেভেলাৰ দ্বিতীয় পুৰস্কাৰ বলেৰো তৃতীয় পুৰস্কাৰ মহিন্দ্ৰা এক্স ইউ ভি 300 চতুৰ্থ পুৰস্কাৰ ছুইফ্ট ডিজায়াৰ পঞ্চম পুৰস্কাৰ ৱাগানৰ ষষ্ঠ পুৰস্কাৰ টাটা টিয়াগো সপ্তম পুৰস্কাৰ মাৰুতি চেলেৰিয়ৰ লগতে আন বহুকেইটা উপহাৰ দেশ বিদেশত থকা লোকসকলৰ সুবিধাৰ কাৰণে অনলাইনত মুকলি কৰি দিয়া হৈছে টিকট আপুনি স্ক্ৰীণত দেখা নম্বৰত হোৱাটছআপত এটা মেছেজ কৰক আৰু লাভ কৰক টিকট আপোনাৰ যিমান পাৰে শ্বেয়াৰ কৰি কাৰোবাৰ ভাগ্য সলনি কৰাত সহায় কৰি দিয়ক।